আজি জগতগুরু মহাপুরুষ শ্রীমন্ত শঙ্করদেবৰ 576 সংখ্যক জন্মোৎসৱ 1449 খ্রিস্টাব্দত জন্মগ্রহণ করা মহাপুরুষ জনায় নিজের কর্মরাজিরে সর্বকালের শ্রেষ্ঠ অসমীয়া হিসাবে নিজকে প্রতিষ্ঠা করার লগতে জাতীয় জীবনের মহানায়কলৈ রূপান্তর হয়েছিল। কেবল ধর্ম প্রচারতে মনোনিবেশ নকৰি নববৈষ্ণব ধর্ম অথবা একশরণ নাম ধর্মর জড়িয়ে সমগ্র অসমীয়া জাতিক একত্রিত আর সংহত করবলে সক্ষম হয়েছিল। মহাপুরুষ জনার 576 সংখ্যক জন্মজয়ন্তী উপলক্ষে পুয়ারে পুরা হরিনামর ধ্বনিরে মুখরিত হয়েছে সত্র নামঘর সমূহ। বরপেটা, বরদুয়া, মাজুলী, ঢেকাখোয়া নামঘর, আঠখেলিয়া নামঘরকে ধরে রাজ্যের প্রতিখন ঐতিহাসিক সত্র নামঘরত পুয়ারে পুরা শুনা গেছে ভক্তিরসর অমিয়া সুর। আমি বিভিন্ন প্রান্তর পর পনপটিয়া সম্প্রচার আগবাম। আমার সতীর্থ সাংবাদিক দীপাকর দাস বর্তমান কলিয়াবর আমার সুত্রে আছে। দীপাকর, যেহেতু আজি শঙ্কর জন্মোৎসব পালন করা হয়েছে আর সুন্দর পরিবেশ আমি দেখবলে পাই আছো, আমি আপনার জড়িয়ে কিছু দৃশ্য অলপ সময়ের পাছত চাম, কিন্তু তার পূর্বে আন কেতব দৃশ্য দেখবাই লোক আমার দর্শকসকলের বাবে। এই দৃশ্যব হয়েছে বিভিন্ন প্রান্তর, ভকত বৈষ্ণবসকল দেখবলে পাওয়া গেছে আর বহু প্রান্তত ভাগবত যাত্রা উলিওয়া হয়েছে। সেই ভাগবত শোভাযাত্রাত বহুতে আহি অংশ লৈছে আর নিজের পদূলিত ভাগবত যাত্রা উপস্থিত হওয়ার লগে লগেই সকলে শরাই লৈ সেবা আগবাইছে। দীপাকর দাস কলিয়াবর আমার সুত্রে লাইভত আছে। দীপাকর, আজি গুরুজনা সকলে স্মরণ করেছে গুরুজনার আবির্ভাব তিথির দিন, আপনি বর্তমান কলিয়াবর কত উপস্থিত আছে? নিশ্চয়কৈ প্ৰাঞ্জল, এই মুহূৰ্তে মই উপস্থিত আছোঁ জখলামন্দাত, আৰু জখলামন্দাত কলিয়াবৰ জিলা সত্ৰ মহাসভাৰ উদ্যোগত আৰু জখলামন্দা শ্ৰী শ্ৰী জখলামন্দা সত্ৰ দুদিনীয়াকৈ শ্ৰী শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মজয়ন্তী উদযাপন কৰা হৈছে। আৰু পৰিৱেশ দেখুৱাম, এই মুহূৰ্তত জখলামন্দা সত্ৰত নাম প্ৰসংগ চলি আছে আৰু যোৱাকালিও বিভিন্ন অনুষ্ঠান হৈ গৈছিলে, বৰগীত প্ৰতিযোগিতা হৈছিল আৰু নিশালৈও আজি যিহেতু ইয়াত ভাওনা অনুষ্ঠিত হ'ব, ইয়াত যুক্ত আছে আমি তেওঁলোকে জানিম আজি নিশালৈ ইয়াৰ পিছত কি কি অনুষ্ঠান হ'ব। আজি বৰ্তমান আমাৰ দুপৰীয়া প্ৰসংগ চলি আছে, ইয়াৰ পিছত আমাৰ ৰাতিলৈ আমাৰ সাংস্কৃতিক কেন্দ্ৰৰ ব্যৱস্থাপনাত আমাৰ দ্ৰৌপদী সম্ভৱৰ ভাওনা প্ৰদৰ্শন হ'ব আৰু আমি যোৱাকালিৰ পৰা অনুষ্ঠান চলি আছে। যোৱাকালি আমাৰ বৰগীত প্ৰতিযোগিতা আছিল, আজি আমাৰ আইসকলৰ নাম হ'ল, তাৰ আগত প্ৰথমৰ চলন হ'ল, অতিৰিক্ত আমাৰ অনুষ্ঠান চলি আছে আৰু আমি আশা কৰিছোঁ যে গুৰুজনাৰ এই 576তম জয়ন্তীত আমি গুৰুজনাৰ আদৰ্শক আৰু এখোজ আগবঢ়াই লৈ যাবৰ কাৰণে আমি যি প্ৰয়াস কৰিছোঁ আৰু সকলোৰে সহযোগত সেই প্ৰয়াসত আমি সফল কাম কৰিছোঁ। পুনৰ এই মুহূৰ্তত পৰিৱেশ দেখা আমি সত্ৰ হিচাপে সোমাই যাওঁ, আমি দেখি আছোঁ এই মুহূৰ্তত নাম প্ৰসংগ চলি আছে আৰু ধুনীয়া কাৰ্যসূচী জখলাবন্ধৰ পৰা পোনপটে সম্প্ৰচাৰ আগবঢ়ালো। দীপাকৰ দাস, ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইফালে বটদ্ৰৱা থানত উলহ মালহেৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মজয়ন্তী উৎসৱ পালন কৰা হৈছে। ৰাজ্যৰ চৌদিশে দুৰ্গা পূজাৰ ধামখুমীয়াৰ বিপৰীতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰৱা থানত আজিৰে পৰা গুৰুজনাৰ 576 সংখ্যক জন্মজয়ন্তী উৎসৱ আৰম্ভ হৈছে। তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এই জন্মোৎসৱ। পুৱা তাল কোবোৱা প্ৰসংগ, মঞ্জিৰা নাম, আইসকলৰ নাম, খোল প্ৰসংগৰ লগতে সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। ইফালে গুৰু জন্মজয়ন্তী উপলক্ষে পুৱাৰে পৰা বটদ্ৰৱা থানত ভকত বৈষ্ণৱ আই মাতৃৰ উপস্থিতিত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। পুৱাৰে পৰা হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে বটদ্ৰৱা থান।
আহিছোঁ। আমি ইয়াত মানে গুৰুজনা সেৱা ল'ম বুলি বৰদোৱালৈ আহিছোঁ। সকলোবিলাক ঘৰখনৰ মংগলৰ কাৰণে আমি ইয়াত যিবিলাক সংৰক্ষণ কৰি ৰখা হৈছে তাকে চাইছোঁ আৰু সকলোৱে মিলি। আমি চৰাইদেউৰ পৰা আহিছোঁ, আজি গুৰুজনা তিথি বুলি বৰদোৱালৈ আহিছোঁ। আহি বহুত ভাল লাগিছে, তেওঁৰ জন্মতিথি বুলি এবাৰ সেৱা ল'বলৈ আহিলোঁ ঘৰখনৰ মংগলৰ কাৰণে, নিজৰ মংগলৰ কাৰণে। তিয়কৰ বৰ নামঘৰতো এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে। আমাৰ সাংবাদিক দিগন্ত হাজৰিকা গৈ তাত উপস্থিত হৈছে, তেওঁৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। নিশ্চয়কৈ আজি পুৱাৰে পৰা যিহেতু গুৰুজনাৰ আবিৰ্ভাৱ তিথি উপলক্ষে নামঘৰ সত্ৰ হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ আছে। আমি পুৱাৰে পৰা বিভিন্ন নামঘৰৰ পৰা আমি সেই পৰিৱেশ দেখুৱাই আহিছোঁ। এই মুহূৰ্তত আমি ঢেকীয়াখোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাম। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি আবিৰ্ভাৱ তিথিত উপলক্ষে ঢেকীয়াখোৱা বৰনামঘৰে বৰ্ণাঢ্য কাৰ্যসূচী ৰূপায়ণ কৰিছে। এতিয়া গাঁও এই মুহূৰ্তত যদি কয় গাঁৱৰ সকলো আই মাতৃ বয়োজ্যেষ্ঠ সকলোৱে মিলি এই মুহূৰ্তত ইয়াতে দিহানাম পৰিৱেশন কৰি আছে আৰু ইয়াৰ পিছতে শোভাযাত্ৰা বাহিৰ কৰিব। আৰু মই এই কথাটো উল্লেখ কৰিব লাগিব, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শ, সমাজখন গঢ়াৰ যি আদৰ্শ, সেই আদৰ্শৰে আদিও অসমীয়া জাতি মহিয়ান হৈ আছে। গুৰুৰ আদৰ্শ বিধে অসমীয়া জাতি যিহেতু আগৰুৱা, আৰু গুৰুজনাৰ যি সৃষ্টিৰাজি, সেই সৃষ্টিৰাজিৰ জৰিয়তে আমি অসমীয়া জাতি আগৰ পাইছোঁ। এই মুহূৰ্তত আমি ঢেকীয়াখোৱা বৰনামঘৰৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ মাজলৈ পুনৰ পুনৰ লৈ যাব বিচাৰিছোঁ। যিহেতু এই মুহূৰ্তত দিহানাম চলি আছে, মই পোনে পোনে আচলতে ঢেকীয়াখোৱা বৰনামঘৰৰ কাৰ্যসূচীৰ মাজলৈ লৈ যাব বিচাৰিছোঁ।
এয়াই হৈছে ভক্তিৰ শক্তি আৰু এনেধৰণে ভক্তিৰ ৰসত সকলো বুৰ গৈছে গুৰুজনাই যি বাট দেখুৱাই গৈছিল সেই বাটেৰেই এওঁলোকে আগবাঢ়িছে আমি পৰৱৰ্তী সময়তো তেওঁকৰ ঢেকীয়া খোৱা বৰনামঘৰৰ পৰিৱেশ দেখুৱাই থাকিম কিন্তু সমান্তৰালভাৱে সত্ৰনগৰী বৰপেটাতো এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে আজি গুৰুজনাৰ জন্মজয়ন্তী উপলক্ষে আমাৰ সাংবাদিক নিৰঞ্জন দাসে পৰিভ্ৰমণ কৰি আছে বিভিন্ন প্ৰান্ত বৰপেটা সত্ৰলৈও তেওঁ গৈছে এক প্ৰতিবেদন আগবঢ়াইছোঁ আমাৰ লগত আছে বৰপেৰা সত্ৰৰ বুঢ়া সত্ৰীয়া ডক্টৰ বাবুল চন্দ্ৰ দাস বাপজনা তেখেতৰ ওচৰলৈ গৈছোঁ আজি গুৰুজনাৰ জন্ম উৎসৱ বৰপেটা সত্ৰতো উলহ মালহেৰে পালন কৰা হৈছে গুৰুজনাৰ জন্ম উৎসৱ কেনেধৰণে বৰপেটা সত্ৰত পালন কৰা হৈছে আৰু কি ক'ব মই গুৰুজনাক স্মৰণ কৰি আপোনাক ক'ব কথাখিনি ক'ব গৈছোঁ জয় গুৰু শংকৰ সৰ্বগুণা কৰ যা কৰি নাহিকে উপাম তুহারি চরণ করেনুহত কোটি বার এক করুহু প্রণাম বার এক করুহু প্রণাম বার এক করুহু প্রণাম মহাপুরুষ গুরুজনা সর্বকাল সর্বশ্রেষ্ঠ মহাপুরুষ ইজনা মহাপুরুষকে অসমে জাতি গর্দি থই গল অসমে সমাজ ধুই গল ধর্ম দি থই গল সেইজনা গুরুর জন্মোৎসব আমি বরপেটা সত্রই কাহানির পরা পালন করে আইসু আমার দুটা পর্যায়ত করা হয় এটা হল সম্পূৰ্ণ আধ্যাত্মিকভাৱে আমাৰ যিখিনি দস্তুৰ আছে বৰপেটা সত্ৰৰ যিবিলাক ৰীতি নীতি আছে সেই ৰীতি নীতি মতে প্ৰথমতে ৰাতিপুৱা আইসকলে প্ৰসংগ আৰম্ভ কৰে আৰু তেওঁলোকে তেৰ নম্বৰ যিটো যুগল তেৰ নম্বৰ যুগলটো গাব লাগে আৰু তাৰপিছতে কৃষ্ণ গোপাল কৰুণাময় শিকুলীলাতিৰ দুটা ঘোষা গায় তাৰপিছত বাপুসকলৰ আৰম্ভ হয় বাপুসকলে গায় বাপুসকলে সেই তেৰ নম্বৰ যুগলটো ৰাম নিৰঞ্জন যিটো ঘোষা আছে সেইটো গায় তাৰপাছত এই শিশুলীলাত তিনিটা ঘোষা গায় আৰু এনেধৰণে উৎসৱটো আৰম্ভ হয় তাৰপিছত এই প্ৰসংগৰ পিছতে সেৱাৰ কীৰ্তন আৰম্ভ হয় সেৱাৰ কীৰ্তন মানে আমাৰ যিখিনি বংশৰা আছে বিশেষকৈ গায়ন বায়ন সূত্ৰধাৰ ভীমাবায়ন বংশ বা আঘোণা বায়ন বংশ বা গলিয়াহাতী হাতী বায়ন বংশ দক্ষিণহাতী হাতীগোট এই যিসকল বংশৰা সৃষ্টি কৰি থৈ গৈছিল মথুৰাদা পুৰা এটাই তেওঁলোকে সেৱাইত কৰ্ম হিচাপে সকলো উৎসৱতে তেওঁলোকে অংশগ্ৰহণ কৰে আৰু আজিও তেনেধৰণে গুৰুজনাৰ জন্মতিথি উপলক্ষে সেৱাৰ কীৰ্তন কৰিব বিয়লিও কি সেৱাৰ কীৰ্তন কৰিব আৰু সন্ধিয়াও সেৱাৰ কীৰ্তন কৰিব তদুপৰি আমি এইবাৰ আগৰ দৰেই এইবাৰ আমি ৰাতিপুৱা মানে আইসকল বাপুসকলক লৈ এখন এখনি ভাগৱত শোভাযাত্ৰা কৰা হ'ব আৰু সেই ভাগৱত শোভাযাত্ৰাত প্ৰায় হাজাৰ অধিক ভকত ভকতনীয়ে অংশগ্ৰহণ কৰিব কৰাৰ কথা আৰু তদুপৰি সেই গোটেই ভাগৱত শোভাযাত্ৰা কৰি আহি এটা নিৰামিষ আহাৰ গ্ৰহণ কৰা হ'ব আৰু আবেলি বিশেষকৈ বিয়লি পাঁচ বজাত আমি এখন সভা ধৰ্মালোচনা সভা দিছোঁ আৰু তাতে আমাৰ নিৰ্দিষ্ট বক্তা নিমন্ত্ৰণ কৰি অনা হৈছে আৰু সন্ধিয়া যেতিয়া সভা শেষ হ'ব সভা শেষৰ পিছত আকৌ সেৱাৰ কীৰ্তন নিশ্চয় বৰপেটাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালোঁ এনেধৰণেই ব্যাপক কাৰ্যসূচী তাত গ্ৰহণ কৰা হৈছে ইফালে জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ আজি 576 সংখ্যক আবিৰ্ভাৱ তিথি উপলক্ষে তেজপুৰতো এক উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰিছে গুৰুজনাৰ জন্ম উৎসৱ উপলক্ষে তেজপুৰৰ বাম পৰ্বতীয়াবাসীয়ে উলিয়ালে শোভাযাত্ৰা বাম পৰ্বতীয়া পহুমৰা চুবুৰী নামঘৰৰ পৰা উলিওৱা এই শোভাযাত্ৰাত প্ৰতিকূল বতৰকো নেওচি আবাল বৃদ্ধ বনিতাই অংশগ্ৰহণ কৰে হেমন্ত নাথে অধিক জনাব হয় আজি গুৰুজনাৰ 576 সংখ্যক আবিৰ্ভাৱ তিথি আৰু মই দেখুৱাইছোঁ পৰিৱেশ তেজপুৰৰ পৰা আৰু তেজপুৰৰ বাম পৰ্বতীয়াৰ এই পৰিৱেশ পোৱাতে এনেদৰে প্ৰতিকূল বতৰকো নেওচি তেওঁলোকে এক ধৰ্মীয় শোভাযাত্ৰা বাহিৰ কৰিছে আৰু এয়া হৈছে তেজপুৰৰ পহুমৰা চুবুৰী যি নামঘৰ সেই নামঘৰৰ পৰা এনেদৰে পোৱাতে দেখা পোৱা গৈছে সাংস্কৃতিক এক ধৰ্মীয় শোভাযাত্ৰা তেওঁলোকে বাহিৰ কৰিছে আৰু জগতগুৰু গুৰুজনাৰ যিহেতু আজি 576 সংখ্যক জন্ম উৎসৱ আৰু প্ৰতিকূল বতৰকো নেওচি আজি কি ক'ব আজি প্ৰতিকূল বতৰকো নেওচি ভাল লাগিছে এইটো ৰাইজৰ উৎসাহ দেখি পেলাই ইমান বেয়া বতৰটো ৰাইজৰ উৎসাহ পাইছোঁ ভাল লাগিছে আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এনেদৰে গায়ন বায়ন সমন্বিত সকলো ওলাই আছে কণমানি মাইনা তুমিও শোভাযাত্ৰাত অংশ লৈছে হয়
নিশ্চয়কৈ আমি পৰিৱেশটো দেখুৱাইছোঁ এই মুহূৰ্তত এনেদৰে এয়া গায়ন বায়ন সমন্বিতে এনেদৰে দেখা পোৱা গৈছে। বৃহৎ সংখ্যক লোক ওলাই আহিছে প্ৰতিটো বতৰৰ মাজত আমি দেখুৱাইছোঁ এই নাম প্ৰসংগ। ইয়াত তেজপুৰৰ পৰা আমাৰ বিশেষ সম্প্ৰচাৰ। ইফালে ঐতিহাসিক চৰাইদেউ জিলাৰ সদৰ সোণাৰী নগৰৰ 13 নম্বৰ ৱাৰ্ডৰ অন্তৰ্গত উত্তৰ সোণাৰী বৰাহী আলী নামঘৰৰ উদ্যোগত ভক্তপ্ৰয়াণ বা ভক্তপ্ৰাণ ৰাইজে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক জন্মজয়ন্তী উদযাপন কৰে আৰু এই উপলক্ষে নামঘৰ প্ৰাংগণত উষা কীৰ্তন পাঠ কৰি 200+ ভকত বৈষ্ণৱ আই মাতৃ তথা ভক্তপ্ৰাণ ৰাইজে অতি শ্ৰদ্ধা সহকাৰে ভাগৱত ভ্ৰমণত অংশ লয়। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি বা বিদায় লোৱাৰ। নমস্কাৰ।